নমস্কাৰ Gt Pgt ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালো মই মধুস্মিতা এটা কমিউনিটি পোষ্ট কৰিছিলো Assamese people pedagogy MCQ নে আপোনালোকে pedagogy টপিকছৰ ওপৰত কনসেপচুৱেল এনালাইসিছৰ ওপৰত ভিডিঅ'ছ বিচাৰে তেতিয়া more than 60% মানুহে pedagogyৰ যিসমূহ টপিকছ আছে তাৰ কনসেপচুৱেল এনালাইসিছৰ ওপৰত ভিডিঅ'ছ দিবলৈ জনাইছে আৰু যেহেতু মই আপোনালোকৰ বাবে ভিডিঅ'ছ প্ৰস্তুত কৰো গতিকে আপোনালোকে যেনেকুৱা ধৰণৰ টপিকছ বিচাৰে সেই সমূহৰ ওপৰত মই ভিডিঅ'ছ দিবলৈ চেষ্টা কৰো গতিকে আশা কৰো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো যিমান পাৰে শেষলৈকে চাব এখিনিতে এটা ইনফৰমেশন দি থৈ যাওঁ আগন্তুক Gt Pgt টেটকাম ৰিক্ৰুটমেন্ট এক্সামৰ সুবিধা হোৱাকৈ পেডাগজিৰ মোষ্ট ইম্পৰ্টেন্ট আৰু সিলেক্টেড MCQজৰ সৈতে আপোনালোকৰ মাজলৈ এখন ই-বুক লৈ অহা হৈছে আৰু ইয়াতে ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে পাব আৰু বহুখিনি কোৱেশ্চনছৰ আপোনালোকে এক্সপ্লেনেশ্যন পাব যদিহে আপোনালোকে নিজৰ পেডাগজিৰ প্ৰিপাৰেচনটো আৰু বেছি ষ্ট্ৰং কৰিব বিচাৰে তেতিয়া হলে আপোনালোকে তলত দিয়া নম্বৰত গৈ মোক কন্টাক্ট কৰিব পাৰে আৰু ই-বুকখন বিচাৰি আপোনালোকে মেছেজ কৰিব পাৰে মই আপোনালোকৰ লগত যোগাযোগ কৰি হকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো প্ৰথমতে আমি জানিম মাইক্ৰ'টিচিং মানেনো হয় কি বা অনুশিক্ষণ মানেনো কি হয় মাইক্ৰ'টিচিং ইজ এ টিচাৰ ট্ৰেইনিং টেকনিক that provides teachers an opportunity to perk up their teaching skills by improving the very simple task called teaching skills microteaching was invented by D.W. Allen in 1961 at Stanford University D.D. Tiwari of the Government Central Pedagogical Institute Allahabad introduced microteaching in India in 1967 ঠিক আছে আমি মাইক্ৰ'টিচিংৰ যেটো কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিং হয় বা যেখিনি ডেফিনেশ্যন হয় সেই দিশটোৰ ফালে আমি আগবাঢ়িম প্ৰথমে মই আপোনালোকক এটা কথা জনাবলৈ বিচাৰো আপোনালোকে যেহেতু Gt Pgt টেটকাম ৰিক্ৰুটমেন্ট এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি আছে মানে আপোনালোকে বিএড কৰিছে বিএড কৰোতে সকলোৱে আপোনালোকে মাইক্ৰ'টিচিং কৰিছে গতিকে মাইক্ৰ'টিচিংৰ সময়ৰ যেটো আপোনালোকৰ এক্সপেৰিয়েন্স আছিল যেটো আপোনালোকে শিকিছিলে যিখিনি এক্টিভিটিজ কৰিছিলে এই ভিডিঅ'টো চাওতে আপোনালোকে সেই বস্তুখিনি বা সেই সময়খিনিলৈ ঘূৰি যাবলৈ চেষ্টা কৰিব আৰু নিজৰ লগত কানেক্ট কৰি এই টপিক কেইটা মানে বুজিবলৈ চেষ্টা কৰিব তেতিয়া আপোনালোকৰ কাৰণে আৰু বেছি ভাল হ'ব আৰু পেডাগজিত কোৱেশ্চনছবোৰে তেনেকুৱাকৈ আহে যাতে আপোনালোকে কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিংৰ পৰা এনসাৰছসমূহ দিব পাৰে গতিকে মই ভাবো মাইক্ৰ'টিচিংৰ এই যেটো ভিডিঅ' আপোনালোকে সম্পূৰ্ণকৈ শেষলৈকে যদি চাই মাইক্ৰ'টিচিংৰ ওপৰত অহা কোৱেশ্চনছৰ আপোনালোকে এনসাৰ কৰিব পাৰিব গতিকে ইয়াতে আমি এতিয়া জানো মাইক্ৰ'টিচিং মানেনো কি ক'লে মাইক্ৰ'টিচিং বা অনুশিক্ষণ হৈছে শিক্ষক প্ৰশিক্ষণ কৌশল যিয়ে শিক্ষকসকলক শিক্ষণ কৌশল উন্নত কৰি নিজৰ শিক্ষকতা দক্ষতা বৃদ্ধি কৰাৰ সুযোগ প্ৰদান কৰে গতিকে এইটো এটা কি হয় শিক্ষক প্ৰশিক্ষণ কৌশল বুলি কৈছে মাইক্ৰ'টিচিংটো ইয়াৰ জৰিয়তে কি কৰিব পাৰে শিক্ষকসকলে অকল একে ধৰণে পঢ়ায় জানো কেতিয়াও নপঢ়ায় বিভিন্ন ধৰণৰ স্কিলছ থাকে টেকনিক্স থাকে শিক্ষকসকলৰ মাজত গতিকে ৰিয়েল লাইফ এক্সপেৰিয়েন্স কৰিবলৈ যাওঁতে বা ৰিয়েল ক্লাছৰুমৰ এক্সপেৰিয়েন্স কৰিবলৈ যাওঁতে শিক্ষকসকলে তাৰ আগতেই কিছুমান প্ৰশিক্ষণ লৈ আহে কেনেকৈনো এটা ৰিয়েল ক্লাছৰুমত গৈ ষ্টুডেণ্টৰ লগত ইন্টাৰেক্ট কৰিব কেনেকৈ এটা ক্লাছৰুম ফ্ৰুটফুল কৰিব কেনেকৈ যেটো কনসেপ্ট ষ্টুডেণ্টক বুজাব বিচাৰিছে তেওঁলোকে সেই কনসেপ্টখিনি ভালদৰে বুজিব পাৰিব গতিকে তাৰ কাৰণে সেই শিক্ষকজনৰ কিছুমান স্কিলছ থাকে আৰু সেই স্কিলছসমূহৰ যি এনহেন্সমেন্ট কৰা হয় বা যিসমূহ বিকশোৱা হয় সেইটো কিহৰ জৰিয়তে কৰা হয় এই মাইক্ৰ'টিচিং যেটো কৰা হয় সেই তাৰ জৰিয়তে আৰু এই মাইক্ৰ'টিচিং আৱিষ্কাৰ কোনে কৰিছিলে D.W. Allen কৰিছিলে কোনে কৰিছিলে মনত ৰাখিব D.W. Allen 1961 চনত কোট কৰিছিলে ষ্টেনফৰ্ড ইউনিভাৰ্চিটি বা ষ্টেনফৰ্ড বিশ্ববিদ্যালয়ত আৰু ভাৰততনো এই মাইক্ৰ'টিচিংৰ ধাৰণাটো কেনেকৈ আহিল তিৱাৰীয়ে চৰকাৰী কেন্দ্ৰীয় শিক্ষানুষ্ঠান এলাহাবাদত 1967 চনত ভাৰতত মাইক্ৰ'টিচিংটো প্ৰৱৰ্তন কৰিছিল এতিয়া আহিছো পৰৱৰ্তী পইণ্টলৈ একৰ্ডিং টু D.W. Allen following are the 6 steps in microteaching গতিকে D.W. Allen যিগৰাকী মাইক্ৰ'টিচিংৰ উদ্ভাৱক হয় বা পিতৃ হয় তেখেতে মাইক্ৰ'টিচিংৰ কেইটামান ষ্টেপছৰ কথা কৈছে আৰু কেইটা ষ্টেপছ আছে 6টা ষ্টেপছ আছে আৰু তাৰে প্ৰথমটো হৈছে প্লেন অৰ্থাৎ পৰিকল্পনা আমি কৰবালৈ যোৱাৰ আগত প্লেনিং কৰো অৰ্থাৎ পৰিকল্পনা কৰো হঠাৎ এটো গুছি নাযাও ন যদি আমি হঠাতে গুছি যাও তেতিয়া তাত গৈ হয়তো আমাৰ দৰকাৰী বস্তু কেইটা লগত নাথাকিব পাৰে যদি পৰিকল্পনা কৰি যাও খুব ধুনীয়াকৈ পেকিং কৰি যাও তেতিয়া হলে আমি সেই সমস্যাটোত কিন্তু কেতিয়াও নপৰো ঠিক একেদৰে এটা ক্লাছৰুমত যদি আমি যাও তেতিয়া আমাৰ দৰকাৰী বস্তু কেইটা যদি আমি লগত লৈ না যাও তেতিয়া হলে কিন্তু আমি শিক্ষাৰ্থীসকলক যি জ্ঞান দিব গৈছো যি বুট দিব গৈছো সেইটো কিন্তু আমি কেতিয়াও দিব নোৱাৰিম গতিকে পৰিকল্পনাটো খুবেই বেছি জৰুৰী হয় আৰু সেই পৰিকল্পনা কৰাৰ পাছত মাইক্ৰ'টিচিংত কি কৰা হ'ব টিচ কৰা হ'ব কোনোবা এটা যেহেতু মাইক্ৰ'টিচিংত সৰু সৰু স্কিলছবোৰৰ ওপৰত প্ৰেক্টিছ কৰোৱা হয় ন তাৰপিছত কি 6 মিনিটৰ ভিতৰত শিক্ষাদান দিবলৈ দিব সেই নিৰ্দিষ্ট এটা টপিকৰ ওপৰত তেওঁ শিক্ষাদান কৰিবলৈ দিব নিৰ্দিষ্ট এটা মানে স্কিলৰ ওপৰত
তাৰপিছত কি হ'ব ফিডবেকটো কিহৰ কাৰণে 6 মিনিটৰ কাৰণে যে তেওঁ এই 6 মিনিট যে তেওঁ টিচ কৰিলে বা শিক্ষাদান দিলে তাৰ কি কৰিব তেওঁ কেনেকুৱা কৰিলে সেইটো ফিডবেক দিব তাৰপিছত আহিলে ফিডবেকত যদি কিবা তেওঁ ড্ৰবেকছ ওলাই কৰবাত যদি তেওঁৰ আখুৱা থাকি যায় সেইটো ৰিপ্লেন কৰিব আকৌ তেওঁ হয়তো তেওঁ প্ৰস্তুতিত কিবা থাকি যাব পাৰে কিবা আখুৱা থাকিব পাৰে 12 মিনিট সময় তেওঁক দিয়া হ'ব আকৌ সেইটো ৰিপ্লেন কৰিবৰ বাবে আকৌ তেওঁ ৰিটিচ কৰিব 6 মিনিটৰ কাৰণে তাৰপিছত আকৌ ৰিফিডবেক পাব 6 মিনিটৰ কাৰণে গতিকে এইকেইটাই হৈছে DWLNৰ মাইক্ৰ'টিচিঙৰ 6টা ষ্টেপছ এতিয়া আহিছো নেক্সট পইণ্টলৈ দ্য প্ৰাইমেৰী অবজেক্টিভ অফ মাইক্ৰ'টিচিং ইজ টু ইম্প্ৰুভ এণ্ড ৰিফাইন দ্য টিচিং স্কিলছ স্পেচিয়েলি নিউ টিচাৰ্ছ অৰ টিচাৰ্ছ ইন ট্ৰেইনিং গতিকে কি বুলি কৈছে মাইক্ৰ'টিচিঙৰ প্ৰধান উদ্দেশ্য হৈছে শিক্ষকসকলৰ বিশেষকৈ নতুন শিক্ষক বা প্ৰশিক্ষণত থকা শিক্ষকসকলৰ পাঠদান দক্ষতা উন্নত আৰু পৰিশোধন কৰা যাতে তেওঁলোকে এগৰাকী দক্ষ শিক্ষক হিচাপে নিজকে নিয়োজিত কৰিব পাৰে প্ৰিন্সিপলছ অফ মাইক্ৰ'টিচিঙৰ বা অনুশিক্ষণৰ কেইটামান নীতি আছে এইকেইটানো কি আহকচোন জানো মাইক্ৰ'টিচিং ৰিভলভছ এৰাউণ্ড চাৰ্টেন প্ৰিন্সিপলছ টু ইম্প্ৰুভ ইটছ ৰিচ ইন দ্য অলৰাউণ্ড ডেভেলপমেণ্ট অফ দ্য টিচাৰ্ছ শিক্ষকসকলৰ সৰ্বাংগীন বিকাশত ইয়াৰ প্ৰসাৰতা বৃদ্ধি কৰিবলৈ অনুশিক্ষণে কিছুমান নীতি মানি চলে প্ৰথমটো নীতি কি হৈছে one skill at one time skills in microteaching are targeted one at a time training on particular skills are given until it is mastered once mastered another skill is targeted next thus microteaching aims for one skill at a time গতিকে কি বুলি কৈছে মাইক্ৰ'টিচিঙত কেইবাটাও স্কিলছ থাকে ন গোটেইকেইটা স্কিলছ এবাৰতে কেতিয়াও শিকোৱা নহয় এটা স্কিলত প্ৰথমে ফ'কাছ কৰা হয় গতিকে এটাকৈ লক্ষ্য কৰি লোৱা হয় যেতিয়া বিশেষ দক্ষতা বা সেই কৌশলটো আয়ত্ত কৰিব তেতিয়াহে নেক্সটলৈ কি কৰা হয় মুভ কৰা হয় গতিকে যেতিয়ালৈকে সেই স্কিলটো তেওঁ পাৰ্গত নহ'ব কিন্তু বেলেগ এটা স্কিল শিকোৱা নহয় এইদৰে মাইক্ৰ'টিচিঙৰ লক্ষ্য এটাকৈ দক্ষতা আহৰণ কৰা গতিকে মাইক্ৰ'টিচিং বা উদ্দেশ্য হৈছে এটাকৈ দক্ষতা বা কৌশল আহৰণ কৰা এতিয়া আহিছোঁ নেক্সট যিটো নীতি আছে সেইটোলৈ স্মল স্কেল কণ্টেণ্ট লিমিটিং দ্য কণ্টেণ্ট গিভছ মোৰ ফ্ৰীডম এণ্ড ইজ টু দ্য ট্ৰেইনিজ thus microteaching is based upon the principle of limited content গতিকে কি বুলি কৈছে ক্ষুদ্ৰ পৰিসৰৰ বিষয়বস্তু গতিকে চাওক 6 মিনিটৰ কাৰণে যদি তাত প্ৰেজেন্টেশ্যন দিব লগা হয় তাত যদি মানে টিচ কৰিব লগা হয় শিক্ষাদান কৰিব লগা হয় তেতিয়া ডেফিনেটলি কণ্টেণ্টটো কি হ'ব ক্ষুদ্ৰ পৰিসৰৰ হ'ব বিষয়বস্তু সীমিত কৰিলে প্ৰশিক্ষকসকলক অধিক স্বাধীনতা আৰু সহজতা প্ৰদান কৰা হয় এইদৰে মাইক্ৰ'টিচিং সীমিত বিষয়বস্তুৰ নীতিৰ ওপৰত ভিত্তি কৰি গঢ় লৈ উঠিছে 3 নম্বৰটো হৈছে experiments are the key factors in any concept in microteaching many experiments are conducted in order to test the skills of the teachers পৰীক্ষা নিৰীক্ষা কৰা হয় যিকোনো ধাৰণাৰে পৰীক্ষা নিৰীক্ষা মূল কাৰক মাইক্ৰ'টিচিঙত কি কৰা হয় শিক্ষকসকলৰ বা প্ৰশিক্ষকসকলৰ দক্ষতা পৰীক্ষা কৰাৰ উদ্দেশ্যে বহুতো পৰীক্ষা নিৰীক্ষা কৰা হয় আমি যেতিয়া মাইক্ৰ'টিচিং কৰিছিলোঁ ন তেতিয়া কি কৰা হয় তেতিয়া আমাক বহুতখিনি মানে টেষ্ট কৰিছিলে আমি কেনেকৈ সেইখিনি প্ৰেজেন্ট কৰিছোঁ আমাৰ কৰবাত ভুল থাকি গৈছে নেকি কৰবাত আমাৰ এক্সিলেন্ট পইণ্ট আছে নেকি সেইটোতো ফিডবেকত যাব ন গতিকে ফিডবেক দিবলৈ হ'লে প্ৰথমে কি কৰিব লাগিব পৰীক্ষা নিৰীক্ষা কৰিব লাগিব গতিকে পৰীক্ষা নিৰীক্ষা কৰাটো হৈছে কি এটা মাইক্ৰ'টিচিঙৰ নীতি এতিয়া আহিছোঁ নেক্সট যিটো প্ৰিন্সিপল আছে ইনষ্টেণ্ট ফিডবেকছ মাইক্ৰ'টিচিং কনচিষ্ট অফ টিচাৰ ট্ৰেইনী ষ্টুডেণ্টছ এণ্ড ছুপাৰভাইজাৰ once a session ends teacher pupil and supervisors come up with their feedback this feedback is given instantly after the lesson plan ends thus it helps in rectifying the drawbacks গতিকে কি বুলি কৈছে যেতিয়া মানে শিক্ষাদানটো দিয়া হয় ন মাইক্ৰ'টিচিঙত তাৰ লগতে তৎক্ষণাত তেখেতক কি কৰা হয় ফিডবেক দিয়া হয় আৰু এই ইনষ্টেণ্ট ফিডবেকটো কোনে দিব যিগৰাকী ছুপাৰভাইজাৰ বা তত্ত্বাৱধায়কে আমাক কি কৰি আছে আমি কেনেকৈ শিক্ষাদান কৰি আছোঁ সেইটো পৰীক্ষা নিৰীক্ষা কৰি আছে আৰু লগতে যিসকল মানে এজ এ ষ্টুডেণ্ট আছে কিন্তু ফেলো মেটছ হয় তেওঁলোকে কি কৰিব ফিডবেক দিব যাতে কি কৰিব পাৰোঁ যিখিনি ভুল আছিলে সেইখিনি আমি ৰেক্টিফাই কৰিব পাৰোঁ বা শুধৰাব পাৰোঁ নেক্সট Self-evaluation opportunities. Evaluation plays an important role in any task. In microteaching, evaluation gives an opportunity to understand a mistake and overcome it. গতিকে আত্মমূল্যায়নৰ এটা সুযোগ হয় আমি এটা ৰিয়েল ক্লাছৰুমলৈ গৈতো সদায় ভুল কৰি থাকিব নোৱাৰোঁ ন গতিকে কি হয় তাৰ আগতে এই মাইক্ৰ'টিচিঙৰ জৰিয়তে কি সৰু সৰু ভুলবোৰ আমাৰ শুধৰোৱাৰ এটা অপৰচুনিটি হয় গতিকে আমি নিজকে মূল্যায়ন কৰিব পাৰোঁ যিকোনো কামতে মূল্যায়নে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে মাইক্ৰ'টিচিঙত মূল্যায়নে ভুলটো বুজিবলৈ
আৰু ইয়াক অতিক্ৰম কৰাৰ সুযোগ দিয়ে আৰু ইয়াৰ জৰিয়তে আমাৰ কি হয় আত্মবিশ্বাস বৃদ্ধি হয় আমাৰ এটা কনফিডেন্স লেভেল আহে যে আমি গৈ ষ্টুডেণ্টৰ লগত ভালকৈ কমিউনিকেট কৰিবলৈ সক্ষম হ'ম তাৰ পাছত আহিছে কন্টিনিউয়াছ এফৰ্ট acquiring and mastering skills is a slow and ongoing process even after mastering a previous skill one should continually strive for betterment continuous efforts make it easier to attain overall development অবিৰত প্ৰচেষ্টা হয় দক্ষতা আহৰণ আৰু আয়ত্ত কৰাটো এটা লেহেমি আৰু চলি থকা প্ৰক্ৰিয়া হয় পূৰ্বৰ কোনো দক্ষতা আয়ত্ত কৰাৰ পিছতো উন্নতিৰ বাবে অহৰহ চেষ্টা কৰা উচিত নিৰন্তৰ প্ৰচেষ্টাই কি কৰিব সামগ্ৰিক বিকাশ লাভ কৰাত সহজ কৰি তোলে এটা স্কিল আমি শিকিলো সেইটো আমি প্ৰেক্টিস আকৌ নকৰিলে নহব মানে এটো আমি এটা অবিৰত প্ৰক্ৰিয়াত কি কৰিব লাগিব প্ৰেক্টিস কৰি থাকিব লাগিব তেতিয়াহে আমাৰ ফ্লুৱেন্সিটো থাকিব তেতিয়াহে আমাৰ সেই যেটো আমি শিকিছিলো ন তাৰ পৰিপক্কতাটো গঢ়ি উঠিব এতিয়া আহিছো আমি স্কিলছ অফ মাইক্ৰোটিচিং এই যে আমি দক্ষতা আহৰণ কৌশল আহৰণ যে কৈ আছো কি সেই কৌশল কেইটা গতিকে আমি সেই বিষয়ে জানিম খুবেই বেছি ইম্পৰ্টেন্ট হয় আমি বিএডত পঢ়োতে নটা স্কিলছ পাইছে প্ৰথমটো আছিল ৰাইটিং স্কিলছ অফ ইয়াৰ প্ৰথমটো আছিল স্কিলছ অফ ৰাইটিং ইনষ্ট্ৰাকচনেল অবজেক্টিভছ আমি যে এই পঢ়াম গতিকে প্ৰথমে আমি কোনটোৰ পৰা কি শিকিব বা সেই যেটো টপিক আমি পঢ়াব গৈছো কোন কেটা অবজেক্টিভছ ফুলফিল হ'ব হেতু আমি আগতীয়াকৈ নিৰ্ধাৰণ কৰিব লাগে কিন্তু মুখ্যতঃ মই এই 8টা আপোনালোকক আজি জনাম যিকেটা এক্সাম পইণ্ট অফ ভিউ পৰা খুবেই বেছি ইম্পৰ্টেন্ট হ'ব পাৰে প্ৰথমটো হৈছে স্কিল অফ ইন্ট্ৰোডাকচন বা স্কিল অফ ইন্ট্ৰোডিউসিং the way a teacher starts the lesson is how the outcome of the lessons are going to be the warm up session before starting a lesson in this skill to start the lesson teacher tests the previous knowledge of the students পৰিচয় দিয়াৰ দক্ষতা হয় এটো বা পৰিচয়ৰ কৌশল হয় ইয়াতে কি কৰে এজন শিক্ষকে পাঠটো যিদৰে আৰম্ভ কৰিব যদি তেওঁ আৰম্ভণিতে খেলিমেলি কৰে পিছলৈ গৈ তেওঁ কেতিয়াও এটা মানে এন্ডিংটো ভাল কৰিব নোৱাৰে প্ৰথমৰ পৰা তেওঁ ভাল কৰিব লাগিব গতিকে কেনেকৈ ভাল কৰিব তাৰ বাবে প্ৰথমে তেওঁ সেই টপিকটোৰ ওপৰত কি কৰিব এটা ইন্ট্ৰোডাকচন দিব আৰু লগতে কি কৰিব এই দক্ষতাটোত পাঠ আৰম্ভ কৰিবলৈ বা পাঠ এটা আৰম্ভ কৰাৰ আগতে শিক্ষকগৰাকীয়ে কি কৰে ছাত্ৰ-ছাত্ৰীৰ পূৰ্বৰ জ্ঞান পৰীক্ষা কৰে এইটো পৰীক্ষাত কিন্তু খুধে গতিকে ইন্ট্ৰোডিউসিং এ লেসনত কি কৰে সদায় সেই শিক্ষকগৰাকীয়ে শিক্ষাৰ্থীসকলৰ পূৰ্বৰ জ্ঞান পৰীক্ষা কৰিব আৰু সেই পূৰ্বৰ জ্ঞানৰ লগত কানেক্ট কৰি তেওঁ এই নতুন পাঠটো আৰম্ভ কৰিবলৈ চেষ্টা কৰিব Next to hoise skill of explaining. This is the trickiest part of the teaching. The whole idea of teaching is to break down the lessons into simpler parts for the children for better understanding. The clarity and transparency are explaining help the children to grasp faster. Being interactive, relatable and providing the appropriate number of examples for them to make it more interesting. গতিকে কি বুলি কৈছে 2 নম্বৰটো হৈছে ব্যাখ্যাকৰণৰ কৌশল বা ব্যাখ্যা কৰাৰ দক্ষতা এইটোৰ জৰিয়তে কি কৰা হয় এইটো হৈছে পাঠদানৰ আটাইতকৈ কৌশলী অংশ কিহৰ কাৰণে বুলি কৈছে পাঠদানৰ গোটেই ধাৰণাটো হ'ল লৰা-ছোৱালীয়ে ভালদৰে বুজিব পৰাকৈ পাঠবোৰ সহজ অংশত বিভক্ত কৰা কি হয় কিতাপত খুব বেছি মানে এটা ষ্টেণ্ডাৰ্ড ল্যাঙ্গুৱেজত লিখা থাকে ন কোনোবা এটা পাঠ যেনিবা আছে সেইটো সহজ সৰল ভাষাত কোনে ট্ৰান্সলেট কৰিব কোনে বুজাব সেইটো শিক্ষকগৰাকীয়ে বুজাব আৰু শিক্ষকগৰাকীৰ সেইটো এটা কৌশল হয় সেইটো কিহৰ কৌশল হয় ব্যাখ্যাকৰণৰ কৌশল হয় আৰু এইটো এক্সপ্লেইন কৰোতে তেখেতে কিহৰ সহায় লয় বিভিন্ন ধৰণৰ উদাহৰণৰ সহায় লয় যাতে শিক্ষাৰ্থীসকলে অতি সহজে কি কৰিব পাৰে গ্ৰহণ কৰিব পাৰে আৰু সেইটো তেওঁলোকৰ মনত থাকি যায় আৰু লগতে ইয়াতে বিং ইন্টাৰেক্টিভ এই এক্সপ্লেইনিঙত কি কৰে শিক্ষকগৰাকী অলপ ইন্টাৰেক্টিভ হয় মানে আৰু লগতে কি কৰে ৰিলেটেবল আৰু যিসমূহ এক্সাম্পলছ দিয়ে সেইসমূহ মানে যাতে শিক্ষাৰ্থীসকলৰ লগত হওক সোসাইটিৰ লগত হওক মানে ৰিলেটেবল হয় সামঞ্জস্য থকা হয় তেনেকুৱা এক্সাম্পলছ দিবলৈ তেখেতে চেষ্টা কৰে গতিকে স্কিল অফ এক্সপ্লেইনিংটো কিন্তু এটা বহুত বেছি গুৰুত্বপূৰ্ণ কৌশল হয় এগৰাকী শিক্ষকৰ বাবে নেক্সট skill of questioning. The teacher should be as alert as the students and should know when to strike a question to the kids. A trained teacher would ask questions in between the lessons instead of keeping everything at the end. গতিকে প্ৰশ্ন কৰাৰ দক্ষতা প্ৰশ্ন কৰাটো এটা কৌশল হয় গতিকে সেইটো আমি মাইক্ৰো টিচিংৰ জৰিয়তে শিকো শিক্ষকেও ছাত্ৰ-ছাত্ৰীৰ দৰে সজাগ হ'ব লাগে আৰু ল'ৰা-ছোৱালীক কেতিয়া প্ৰশ্ন এটা সুধিব লাগে সেই কথা তেওঁ জানিব লাগে এজন
প্ৰশিক্ষিত শিক্ষকে সকলো কথা শেষত ৰখাৰ পৰিৱৰ্তে পাঠৰ মাজত প্ৰশ্ন সুধিব লাগে গতিকে কি হয় এইটো স্কিলত শিকোৱা হয় কেনেকৈ আমি কোৱেশ্চন সুধিম আৰু এই যে মাজে মাজে যে কোৱেশ্চনছ সোধা হয় আমি একেবাৰে শেষলৈ কোৱেশ্চন সুধিবলৈ নথওঁ গোটেই বোলে পাঠটো পঢ়ালো একেবাৰে শেষত প্ৰশ্ন সুধিছোঁ সেইটো নহয় পঢ়াই যোৱাৰ মাজে মাজে কোৱেশ্চন কৰা হয় কিহৰ কাৰণে যাতে ষ্টুডেণ্টছখিনি এটেণ্টিভ আছে নে নাই সেইটো কথা আমি কিহৰ জৰিয়তে জানিম যদি আমি তেওঁলোকক প্ৰশ্ন কৰোঁ তেওঁলোকে যদি শুদ্ধ উত্তৰটো দিব পাৰে তেওঁলোকে বুজি পাইছে যদি তেওঁলোকে বুজি পোৱা নাই সেইখিনি সময়তে আমি আকৌ বেলেগ ধৰণে তেওঁলোকক হয়তো বুজাবলৈ চেষ্টা কৰিম গতিকে এই কুৱেশ্যনিংটো হৈছে কিন্তু এটা বহুত ইম্পৰ্টেণ্ট কৌশল এতিয়া আহিছোঁ নেক্সটলৈ স্কিল অফ ষ্টিমুলাছ ভেৰিয়েশ্যন দ্য স্কিল অফ ষ্টিমুলাছ ভেৰিয়েশ্যন ইজ এ টেকনিক adopted to keep the students glued to the lesson by intentionally changing the focus of the study from a book or verbal instructions to a blackboard demonstrations, drawing, stories, etc. গতিকে কি বুলি কৈছে উদ্দীপক তাৰতম্যৰ দক্ষতা আমি একেটা গতিতে পঢ়াই থাকিলে শিক্ষাৰ্থীসকলক আমাৰ সেই ক্লাছটোৰ সৈতে তেওঁলোকক মানে কি কৰিব নোৱাৰো মানে জড়িত কৰাই ৰাখিব নোৱাৰো মানে আচলতে একে ধৰণে যদি মই থিয় হৈ পঢ়াই গৈ আছো তেতিয়া শিক্ষাৰ্থীসকলে বুজি পাবনে বৰ হ'ব আমনি পাব তাতে কিছুমানে টোপনিয়াব কিছুমানে কথা পতা ষ্টাৰ্ট কৰিব গতিকে কি কৰা হয় উদ্দীপক তাৰতম্যৰ দক্ষতা হৈছে ছাত্ৰ ছাত্ৰীসকলক কিতাপ বা মৌখিক নিৰ্দেশনাৰ পৰা অকল কিতাপেই পঢ়াই নাথাকি মুখেৰে লেকচাৰ মেথডৰ জৰিয়তে একমাত্ৰ পঢ়াই নাথাকি কি কৰা হয় ইচ্ছাকৃতভাৱে জানি বুজি শিক্ষকগৰাকীয়ে কি কৰে অধ্যয়নৰ কেন্দ্ৰবিন্দু সলনি কৰি হয়তো ব্লেকবোৰ্ডলৈ যাব কিবা এটা প্ৰদৰ্শন কৰিব অংকন কৰিব কিবা এটা ছবি আঁকিব গল্প এটা ক'ব আৰু এনেকৈ কি কৰায় শিক্ষাৰ্থীসকলক সেই টপিকটোৰ লগত গ্লু আঠাৰ নিচিনাকৈ লগাই ৰাখে নেক্সট স্কিলটো হৈছে স্কিল অফ ৰিইনফোৰ্সমেণ্ট দ্য এবিলিটি টু reinforce and revise is not only healthy and beneficial for the students but also the teachers. The teachers can ensure that her students are faring well in the subjects they have taken and can be clear with the basics. গতিকে কি বুলি কৈছে শক্তিবৰ্ধক দক্ষতা শক্তিশালী আৰু সংশোধন কৰাৰ ক্ষমতা কেৱল ছাত্ৰৰ বাবেই নহয় শিক্ষকৰ বাবেও স্বাস্থ্যকৰ আৰু উপকাৰী শিক্ষকে নিশ্চিত কৰিব পাৰে যে তেওঁৰ ছাত্ৰ ছাত্ৰীসকলে লোৱা বিষয়বোৰত ভাল ফলাফল দেখুৱাব পাৰে আৰু মূল কথাবোৰৰ সৈতে স্পষ্ট হ'ব পাৰে এই যেটো স্কিল অফ ৰিইনফোৰ্সমেণ্ট আছে ইয়াৰ জৰিয়তে কি কৰা হয় শিক্ষাৰ্থীসকলক মোটিভেট কৰিবলৈ ট্ৰাই কৰা হয় যাতে তেওঁলোকে সাবজেক্টৰ প্ৰতি তেওঁলোকৰ ভাল লগা ভাৱটো থাকে আৰু তেওঁলোকে বুজিব চেষ্টা কৰে আৰু সেইটোৱে হৈছে ইয়াত ৰিইনফোৰ্স কৰা হয় ইয়াত পজিটিভ ৰিইনফোৰ্সমেণ্ট থাকে নেগেটিভ ৰিইনফোৰ্সমেণ্টও থাকিব পাৰে পজিটিভ ৰিইনফোৰ্সমেণ্টৰ জৰিয়তে কি কৰা হয় শিক্ষাৰ্থীসকলক এপ্ৰিচিয়েট কৰা হয় তেওঁলোকে যদি কিবা এটা ভাল ফলাফল দেখুৱায় আৰু নেগেটিভ ৰিইনফোৰ্সমেণ্ট ইয়াত সকলে যে পৰা নাই সেইটো দেখুৱাই দিয়া হয় কিন্তু তেওঁলোকক মোটিভেটো কৰা হয় যাতে তেওঁলোকে পাৰে কৰিব পাৰে ফলাফল দেখুৱাব পাৰে গতিকে এইটো হৈছে স্কিল অফ ৰিইনফোৰ্সমেণ্ট এতিয়া আহিছো 6 নম্বৰ স্কিলটোলৈ স্কিল অফ ব্লেকবোৰ্ড ৰাইটিং The skill of blackboard writing is considered to be an essential part of the school curriculum. This is because through the help of the blackboard, it becomes possible for teachers to provide better understanding regarding a topic to the students. Skill of blackboard writing has 8 components and they are legibility, size and alignment, highlighting the main points, correctness, position of a teacher, eye contact with pupils, blackboard summary. গতিকে কি বুলি কৈছে ব্ল্যাকবোৰ্ড লিখাৰ দক্ষতাক বিদ্যালয়ৰ পাঠ্যক্ৰমৰ এক অপৰিহাৰ্য অংশ হিচাপে বিবেচিত হয় কাৰণ ব্ল্যাকবোৰ্ডৰ সহায়ত শিক্ষকসকলে কি কৰে ছাত্ৰ ছাত্ৰীসকলক এটা বিষয় সম্পৰ্কে উন্নত বুজাবুজি প্ৰদান কৰাটো সম্ভৱ হৈ উঠে ব্ল্যাকবোৰ্ড লিখাৰ দক্ষতাৰ 8টা উপাদান আছে ব্ল্যাকবোৰ্ডত আমি কি দৰে লিখিব লাগে গৈ আমি বোলে তলৰ পৰা ওপৰলৈ নিছো ওপৰৰ পৰা তললৈ আনিছো উলুটি বেকা বেকি তেনেকৈ লিখিছো সেইটো সম্ভৱ হ'ব জানো নহয় গতিকে ব্ল্যাকবোৰ্ড লিখাৰ বা ব্ল্যাকবোৰ্ড ৰাইটিঙৰ কেইটামান কি আছে উপাদান আছে সেইকেইটা হ'ল প্ৰথমতে স্পষ্টতা থাকিব লাগিব যাতে শেষৰ বেঞ্চৰ ষ্টুডেণ্টজনেও বোৰ্ডত লিখা আখৰটো ধৰিব পাৰে আকাৰ আৰু প্ৰান্তিককৰণ গতিকে সাইজ এণ্ড এলাইনমেণ্ট সাইজটো কিমান হয় আখৰটোৰ এনেকুৱা নহয় বহুত বেছি ডাঙৰ লিখি দিছে বোলে বোৰ্ডখনত আখৰ খুব বেছি মানে 10টাহে জুৰিছে তেনেকুৱা নহয় গতিকে তাৰ এটা নিৰ্দিষ্ট জোখ থাকিব লাগিব মূল কথাবোৰ উজ্জ্বল কৰা যিখিনি মেইন পইণ্টছ থাকে ন সেইখিনি হাইলাইট কৰি যাব লাগিব আৰু লগতে শুদ্ধতা থাকিব লাগিব ব্ল্যাকবোৰ্ডত লিখোতে যেহেতু গোটেই ষ্টুডেণ্টছখিনি ব্ল্যাকবোৰ্ডখনলৈ চাব ন তেওঁ শিক্ষকে যেটো লিখে
সেইটোৱে শিক্ষাৰ্থীসকলে লিখিব গতিকে তাত কি থাকিব লাগিব শুদ্ধতা থাকিব লাগিব শিক্ষকৰ অৱস্থান গতিকে শিক্ষকজন বোলে মাজতে ৰৈ আছে সোঁমাজতে লিখি আছে তেতিয়া শিক্ষাৰ্থীসকলে দেখিব জানো কেতিয়াও নেদেখে গতিকে শিক্ষকজনে কোনটো পজিশনত ৰব যাতে শিক্ষাৰ্থীসকলে ভালদৰে দেখি লিখিব পাৰে সেইটো এটা গুৰুত্বপূৰ্ণ দিশ হয় ছাত্ৰ ছাত্ৰীৰ সৈতে চকুৰ সংস্পৰ্শ যদি মানে শিক্ষকজনে যেতিয়া লিখে ন ব্লেকবোৰ্ডত তেতিয়া কি হয় তেওঁৰ বেক সাইডত শিক্ষাৰ্থীসকল থাকে তেওঁলোকে লিখিছে নে নাই লেখা কথা পাতিছে কি কৰিছে শিক্ষকজনেতো নাজানিব ন গতিকে ব্লেকবোৰ্ডত লিখি থাকোতেও তেওঁ কিন্তু শিক্ষাৰ্থীসকললৈ ঘূৰি চাই থাকিব লাগিব যে তোমালোকে লিখিছানে তোমালোকে ধৰিব পাৰিছানে কিবা অসুবিধা পাইছা নেকি আখৰ চিনাত কিবা অসুবিধা পাইছা নেকি সেইখিনি কথাত কিন্তু তেওঁ কি কৰি থাকিব লাগিব কমিউনিকেট কৰি থাকিব লাগিব আৰু শেষত হৈছে কি ব্লেকবোৰ্ডৰ সাৰাংশ এই যে গোটেই ক্লাছটো কৰিব তেওঁটো ব্লেকবোৰ্ডত লিখি গৈ থাকিব ন মেইন পইণ্টছবোৰ মাজে মাজে গতিকে অৱশেষত যেতিয়া ক্লাছটো শেষ হ'ব তেওঁ কি কৰিব গোটেই ব্লেকবোৰ্ডখনত কি তেওঁ শিকালে সেইটো পইণ্টটো হাইলাইট কৰি তেওঁ মানে আকৌ এটা কি দিব সামাৰি দিব আজি আমি এইকেইটা টপিকস শিকিলো ফৰ এক্সাম্পল তেওঁ মৌলিক অধিকাৰৰ বিষয়ে পঢ়াইছে গতিকে গোটেই মৌলিক অধিকাৰকেইটা তেওঁ ব্লেকবোৰ্ডত লিখিব ন মেইন পইণ্টকেইটা গতিকে শেষত কি ক'ব আজি আমি পাঠটোত এই মৌলিক অধিকাৰকেইটাৰ বিষয়ে পঢ়িলো গতিকে সেইটো হৈছে ব্লেকবোৰ্ড ৰাইটিং স্কিল এতিয়া আহিছোঁ নেক্সট স্কিলটোলৈ স্কিল অফ ডেমনষ্ট্ৰেশ্যন এডুকেশ্যন ডিমাণ্ডছ এ লট অফ ডেমনষ্ট্ৰেশ্যনছ এণ্ড প্ৰপছ ডিউৰিং টিচিং দিছ ডেমনষ্ট্ৰেশ্যনছ ইন বিটুইন দ্য লেচনছ উইল গেট ইম্প্ৰিণ্টেড ইন দেয়াৰ ব্ৰেইনছ ফৰ এভাৰ দিছ মেক্স লাৰ্ণিং ইফেক্টিভ এণ্ড প্ৰডাক্টিভ গতিকে প্ৰদৰ্শনৰ কৌশল এইটো খুবেই বেছি ইম্পৰ্টেণ্ট হয় প্ৰদৰ্শনৰ দক্ষতা শিক্ষাৰ বাবে পাঠদানৰ সময়ত বহুত প্ৰদৰ্শন আৰু সঁজুলি প্ৰয়োজন হয় পাঠৰ মাজৰ এই ডেমনষ্ট্ৰেশ্যনবোৰে কি কৰে তেওঁলোকৰ মগজুত চিৰদিনৰ বাবে চাপ পৰিব ইয়াৰ ফলত শিক্ষণ ফলপ্ৰসূ আৰু উৎপাদনশীল হয় গতিকে কি কৰা হয় মাইক্ৰ'টিচিঙত ডেমনষ্ট্ৰেশ্যন দিবলৈ দিয়া হয় ডেমনষ্ট্ৰেশ্যন স্কিলটো আপোনালোকেও চাগে সেইটো কৰিছিলে মাইক্ৰ'টিচিঙত গতিকে তাতে কি কৰা হয় আমি নিজৰ লগত TLM লৈ যাওঁ আৰু সেই TLM সমূহত কি কৰোঁ যিসকল মানে ষ্টুডেণ্টছ ট্ৰেইনি থাকে ন তেওঁলোকক মাতি কি কৰোঁ ইনভলভ কৰাওঁ হয়তো তেওঁলোকক কাৰ্ডছ ল'বলৈ দিব পাৰোঁ হয়তো তেওঁলোকক কিবা এটা এক্সপেৰিমেণ্ট কৰিবলৈ দিব পাৰোঁ যেতিয়া তেওঁলোকক ইনভলভ কৰোৱা হয় ডেমনষ্ট্ৰেট কৰি তেতিয়া সেই বস্তুটো শিক্ষাৰ্থীসকলৰ মনত সেই ধাৰণাটো একদম ৰৈ যাব মানে সেইটো তেওঁলোকে পাহৰি নাযায় কিয় হাতে কামে তেওঁলোকে কৰিলে এতিয়া আহিছোঁ মাইক্ৰ'টিচিঙৰ একেবাৰে শেষৰটো স্কিললৈ আৰু আজি ভিডিঅ'ৰ একেবাৰে শেষৰটো পইণ্টলৈ স্কিল অফ এচিভিং ক্ল'জাৰ সমাপ্তকৰণৰ কৌশল ইনিচিয়েটিং এ লেচন ইজ এন ইজি টাস্ক বাট টু গিভ ক্ল'জাৰ ইজ টাফ when most teachers make it unclear, uncertain and chaotic. Make sure the ending is systematic and give enough assignments that can help them remember the lessons and not overburden them. গতিকে কি বুলি কৈছে আমি ক্লাছ এটা মানে কম্পেয়াৰ টু এণ্ড অফ দ্য ক্লাছ আমি ক্লাছ এটা শেষ কৰাতকৈ মানে ক্লাছ এটা আৰম্ভ কৰাটো তুলনামূলকভাৱে অলপ সহজ বুলি কোৱা হৈছে কিহৰ কাৰণে বহুত শিক্ষকে কি কৰে শেষত মানে পঢ়াই গৈ আছে কিন্তু কি পঢ়ালে তেওঁ নিজে নাজানে শিক্ষাৰ্থীসকলেও ভালদৰে বুজিয়ে নাপালে আনক্লিয়াৰ তেওঁলোকৰ স্পষ্টতাই নাই আনচাৰ্টেইন এণ্ড কেঅটিক তেওঁলোকৰ মাজতে মানে বহুত বেছি কনফিউজন থাকি গ'ল গতিকে আমি কি কৰিব লাগে এণ্ডিংটো ধুনীয়া কৰিব লাগে চিষ্টেমেটিক কৰিব লাগে যাতে তেওঁলোকে কি কৰে প্ৰথমৰ পৰা শেষলৈকে গোটেইখিনি বস্তু আয়ত্ত কৰিব পাৰে আৰু এই ক্ষেত্ৰত আমি কি কৰিব লাগে তেওঁলোকৰ ওপৰত যাতে অভাৰবাৰ্ডেন নপৰে পাছত গৈ গতিকে আমি শিক্ষাৰ্থীসকলক ঘৰত গৈ এছাইনমেণ্টছ হোম এছাইনমেণ্টছ সেইখিনি আমি কৰিবলৈ দিব লাগে যাতে শিক্ষাৰ্থীসকলো বিজি থাকে যিখিনি স্কুলত শিকিলে সেইখিনি তেওঁলোকৰ ঘৰত কমপ্লিট কৰি তেওঁলোকৰ অভাৰবাৰ্ডেনটো কমাই ৰাখে গতিকে আজিৰ ভিডিঅ'টোত ইমানে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদিহে ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ নেক্সট ভিডিঅ'টো অতি সোনকালে আপলোড কৰিম ধন্যবাদ